চকচোন, আমাৰ মানে মই নাজনী একজনী হ'ল আলু, ইয়াৰ লগৰটো মৰিলে, মানে লাডু মৰিলে, আৰু এজনী গুণ্ডী আছিলে বগী বাই বগী মেকুৰীজনী, সেয়াও মৰিলে, মানে গাড়ীত মাৰিলে। আৰু এইটি মোৰ, এইটি মানে পোৱালিটো মোৰ মানে আছে, আৰু এইটি মোৰ মৰমৰ পোৱালি হয় চকচোন। অহ, মোৰ মৰমৰ পোৱালি, মোৰ মাজনী, মোৰ দেহাজনী, মোৰ মানে একদম ফচুজনী। এইকাৰণে মই মৰি যাওঁ আৰু মই একদম, মোৰ মানে এটা এটা জীৱ জন্তু নহ'লে মোৰ একদম অশান্তি লাগে, মই মৰি যাওঁ যাওঁ লাগে। আৰু মই ৰাতি বিচনাত মানে অকলশৰে শুবলৈ টান লাগে, আৰু এটি মেকুৰী এটা লৈ শুই ভাল পাওঁ। আৰু এনেকুৱা মানে কি হ'ল আলু গুটি, আলু গুটি মোৰ ধুনু মানে মনু ভোজু গুটি, কি কৰিছা শুনোজনী, মনু চুনু মনুজনী, অকলশৰীয়া হৈ গ'ল, দুটি একেলগতে জন্ম হৈছিলে দুজনী ছোৱালী, মানে বাৰ্থডে খাবলৈ নহ'লেই আৰু দিয়কচোন, জানুৱাৰীত জন্ম হৈছিলে, বাৰ্থডে হ'বলৈ নহ'লেই মানে মৰি থাকিলে। চাওকচোন কি দুখৰ কথা, এজনী আছে আৰু এজনী কোনো ভগৱানে আৰু মাৰি নিব লাগে নে কওকচোন, হয়নে? মালুগুটিজনী, মালুগুটিজনী, মামা হয়, মামা মামা মামা, অকলশৰীয়া হ'ল, গুণ্ডীজনীও নাইকিয়া হ'ল ন কামুৰিবলৈ, গুণ্ডীজনীও নাইকিয়া হ'ল, অকলশৰীয়া হ'ল, গুণ্ডীজনী নাইকিয়া হ'ল, অকলশৰীয়া হ'ল, অকলশৰীয়া হ'ল, মোৰ ফচু মনুজনী, ফচু মনুজনী, ফচিলো ফচু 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 মোৰ ধুনু, মোৰ আলু মানুহ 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 সঁচাকৈ চোৱাচোন। আৰু যে নহয় আৰু মই মেকুৰী কুকুৰৰ ভিডিঅ' দি থাকোঁ, কুকুৰ এটা আছেই, কুকুৰটোক মানে দাঙি হগুৱাব লাগে, মুতুৱাব লাগে, ৰাতি তিনিবাৰ চাৰিবাৰ ইকাটি সিকাটি কৰি দিব লাগে, নখকেইটা বহুত দীঘল হৈ গ'ল। মই তাক মাজে মাজে ভিডিঅ'ত আনো, তাৰ নাম গুণগুণ, বহুত সি কষ্ট পাইছে নখকেইটাক, অহ হামি আহি কুটি আছে, অহ হামি আহি কুটি আছে ন, বিটি দি থোৱা আছে, তুমি বিটি খোৱা নাই, বিটি দি থোৱা আছে আলু গুটি, মা অঁ মা মোৰ ছোৱালী, মা অঁ মাজনী, মোৰ মাকনী, কি কৈছা, ধুনধুন ছোৱালী মোৰ, ধুনধুন ছোৱালী মোৰ, ধুনধুন ছোৱালী মোৰ, ধুনধুন ছোৱালী মোৰ, অকলশৰীয়া হৈ গ'ল, অকলশৰীয়া পহু হৈ গ'ল, অ' কি কয় এইবাৰ, লগত খেলা খেলাজনীও নাইকিয়া হ'ল। মই আপোনালোকৰ আগত সেই লগতে মই ভিডিঅ'টো জইন কৰি দিম বাৰু, একদম দুজনী আছিলে, একদম আলু আৰু লাডু, এই তাই এনেকুৱা এটা আছিলে, চাওকচোন ইমান দুখ লাগে, সেইকাৰণে মই শ্বেয়াৰ কৰিছোঁ। আৰু মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ মানে ইউটিউবত বা পেজত দি থোৱাৰ কাৰণে মই সেই দেখুৱাই থোৱাৰ কাৰণে মই চাব পোৱা পাওঁ, কেতিয়াবা মনটো মোৰ ভাল লাগে। চাওকচোন মই মানে জীৱ জন্তু খুবেই ভাল লাগে, মোৰ জীৱ জন্তু প্ৰিয়। পিটি খাবা মা, পিটি খাবা, ক'ত যোৱা হ'ল, ক'ত যোৱা বেটি, ক'ত যোৱা, ক'ত যোৱা, এই যাম, বিটি খাব, বিটি খাব, বিটি খাব, মানে বিচনা হয় তাতে মই বিস্কুট কেকৰী বিস্কুট দি থৈছোঁ, আৰু সেইটোত দেখিছে নহয় সেইটো মিল্টনৰ টিফিন হয়, তাতে মই বিস্কুট সুমুৱাই থওঁ, বেলেগ বেলেগ বিস্কুট, কেতিয়াবা ক্ৰেক জেক সোমাই থওঁ, গুড্ডে সোমাই থওঁ, আৰু টপ গল সোমাই থওঁ, আৰু মেৰিগল সোমাই থওঁ, তাই যি মন যায় খায়, মানে দুটা মেকুৰী আছিলে, সিহঁতি যি মন যায় তাকে খায়, আৰু এজনী বাহিৰৰ আহিছিলে, তাইৰ নাম মই বগী বাইদেউ, কেতিয়াবা গুণ্ডী বাইদেউ দি থোৱাৰ কাৰণে সিহঁতক খুবেই কামোৰে, আজি তিনিদিন হ'ল, চাৰিদিন হ'ল, গাড়ীয়ে খুন্দা মাৰিলে খুব মেও মেও চিঞৰিছে, মোৰ বৰ দুখ লাগিছে, হৃদয়খন বিষাই গৈছেগৈ, বহুত বিষাই গৈছেগৈ। আৰু বিচাৰি গৈছিলোঁ ৰাতিপুৱা, নাপালোঁ, পুতি থওঁ বুলি ভাবিছিলোঁ ভালকৈ ফুল চুল দি পেলাই, কিন্তু কি হ'ব, নাপালোঁ। আৰু এইয়া কাপোৰতে মই বিস্কুট দি থৈছোঁ, সদায় এনেকৈ বিস্কুট দি থওঁ, যেতিয়া মন যায় তেতিয়া খায়, সেইবুলি হেমিকি গ'লে নাখায় আকৌ দেই। তেতিয়াহ'লে ভিডিঅ'টো চাই জোৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, মোৰ একদম চাওক আপোনালোকে সঁহাৰি দিব, একেবাৰে মোৰ একদম মানে নাই ইউটিউবতো ভিউৱাৰ্ছ নাই,
পেজটো পিছে আছে নাইকিয়া নহয়, কিন্তু আপোনালোকে যোন ভিডিঅ'বোৰ চাব আৰু যোন লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আপোনালোকে সহায় সঁহাৰি দিব, প্লিজ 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 মোক ছাবস্ক্ৰাইব কৰক।